বন্ধু বান্ধৱীসকল এতিয়া ওলাইছোঁ মই সকাম খাবলৈ যাবলগীয়া চাওক তাকে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰি লওঁ অসমৰ চেনেলৰ হয় মই বৰভিয়ে নতুন এটি ভিডিঅ' মাজলৈ সকলোকে স্বাগতম জনালোঁ আজি কিন্তু বন্ধুসকল ভিডিঅ'টি চাই বহুত বেছি ভাল লাগিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু আহকচোন এতিয়া দেৰি নকৰি মোৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ এতিয়া আহিলোঁ নৰসিংহৰ পাত কেইখিলামান ছিঙিবলৈ কাৰণ পকৰী কেইটামান বনাম বুলি ভাবিছোঁ ঠাণ্ডা বতৰ যেতিয়া নহয় ৰাতিপুৱাৰ পৰিৱেশ বন্ধু বান্ধৱীসকল আজি কিন্তু মোৰ মনটো বহুত বেছি বেয়া আৰু কিয় বেয়া কেলে বেয়া সকলোখিনি ভিডিঅ'টোৰ মাজত দেখা পাব চাহ পানী বনাবলৈ লৈছোঁ হা এইফালে আকৌ ধুনুৱে ফোন কৰি আছে মই এইফালে নৰসিংহৰ পাত কেইখিলামান কাটি এনেধৰণে বেচনৰ লগত মানে পকৰী কেইটামান ভাজি খাই থৈ যাওঁ বুলি ভাবিছোঁ হয়তো অলপ দেৰিও হ'ব পাৰে সকামৰ ঘৰত সেইকাৰণে এনেধৰণে চাহ অকণমান বনাই বোলো পকৰী কেইটামানৰ লগতে খাই থৈ যাওঁ আৰু এওঁ পোক কেইটামান খুৱাই থৈ যাওঁ বুলি ভাবিলোঁ আৰু এনেধৰণে সকলোখিনি ভাজিলোঁ আৰু এয়া চাওক মোৰ এতিয়া ৰেডি হৈ গৈছে পকৰী ভজা বৰ বেছি কিবাকিবি দি বনোৱা নাই চিম্পুলকৈয়ে বনাইছোঁ সঁচাকৈ আমাৰ জীৱনত হাঁহি কান্দোনেৰে ভৰা বুলি মই কৈছোঁ নহয় এনেকৈয়ে চাহ একাপ খালোঁ ধুনুলৈও মনত পৰি আছে সঁচাকৈ বহুত বেছি মনত পৰিছে কিন্তু মনটো অকণমান ধনুক মই পঢ়িবলৈ পঠাইছোঁ নহয় জানো নিজৰ মনটো নিজে বুজাই ৰাখোঁ কিন্তু মনটো অকল সঁচাকৈ মনত পৰিছে তাৰ গাটো অকণমান ভাল নাই সেইকাৰণে অকণমান দুখো লাগিছে মনটো গতিকেলৈ মানে তাক ডক্টৰকো দেখুৱাব লাগিব বহুত বেছি তাৰ জ্বৰ উঠিছে জ্বৰ উঠাৰ কাৰণেও মোৰ মানে অকণমান বহুত বেছি বেয়া লাগিছে তললৈ মূৰ কৰিব পৰা নাই কিতাপ পঢ়িলে বহুত বেছি বোলে মূৰ কামুৰিছে মানে চশমাৰ চাগে ল'ব লাগিব তাকে যাবও পৰা নাই অকণমান অসুবিধা নিচিনা হৈ আছে আজি মানে সকাম ইটাম খতে বহুত বেছি দেৰি হৈ গ'ল আৰু মই তিয়াই থৈছিলোঁ ভেন্দি গুটি কিন্তু দিব পৰাই নাই তাকে এতিয়া ভেন্দি গুটিখিনি দি লওঁ বুলি ড্ৰেছ চেঞ্জ কৰি ল'লোঁ আৰু মানে এনেকুৱা এটা হৈ পৰিছে ইদিনা দিম সিদিনা দিম বুলি কওঁতে কওঁতে থাকি গৈছে তাকে এতিয়া দেৰি নকৰি মানে ভেন্দি গুটিকেইটা দি লওঁ তাৰপিছতে আকৌ ভাত চাত ৰান্ধিব লাগিব আৰু এইয়া চাওকচোন এনেকৈ তিয়াই ৰাখিছিলোঁ সকলোৱে মানে ভেন্দি গুটি দিলেই মানে পাছতীয়া হ'ল এইবাৰ মোৰ ভাগৰ যি কি নহওক এইবাৰ মানে মই বিজলকীয়া খেতি বহুত বেছি কৰিম বুলি ভাবিছোঁ দুটামান বা চাৰিটামান মানে কাৰ্টুনতহে দিম সেইকাৰণে এতিয়া এনেকৈ দি লওঁচোন সকাম খাবলৈ ক'লে গৈছিলে জানেহেনে একেবাৰে আমাৰ সন্মুখতেই হৌ বা চাওকচোন ঘৰটো অকণমান এনেকৈয়ে দেখুৱাইছোঁ আপোনালোকক তাত মানে ঘৰ লোৱা আৰু মানে বছেৰেকীয়া সকাম আছিল সেই তাকে খাই বৈ আহোঁতে কাম বন কৰোঁতে বহুত বেছি দেৰি হৈ গ'ল এতিয়া আপোনালোকক দেখুৱাই দিওঁ এইবিলাকতে মানে মই দিম বহুতখিনি আছে খালী কাৰ্টুন সেইখিনি এই এইবিলাকত মানে ধুনীয়াকৈ এতিয়া ভেন্দি গুটি দিম সঁচাকৈ আমি জীয়াই থাকিবলৈ হ'লে কি কি যে কামবোৰ কৰিব লগা হয় নহয়নে কিন্তু আমাৰ মাটিৰ বহুত বেছি অভাৱ সেইকাৰণে একেখিনি মাটিকে এনেকৈ লোৱা হৈছে এটি দুটিকৈ বহুতকেইটা কাৰ্টুন খালী হৈ আছে এনেকৈ ভেন্দি গুটিকেইটা দি থ'লে ডাঙৰ হ'ব এতিয়া মাটি সকলোখিনি ৰেডি কৰা হৈ গৈছে এইখিনি গুটি গুটিখিনি এনেকৈ দিবলৈ লৈছোঁ যাতে দুটা এটা আকৌ পিছত উঘালি দিব পাৰোঁ সেই তেনেকুৱাকৈ দুটা দুটাকৈ দিবলৈ লৈছোঁ এয়া চাওক বতৰ কিন্তু আমাৰ এইফালে বহুত বেছি বেয়া আৰু হঠাৎ বৰষুণ হঠাৎ ৰ'দ এনেকুৱা ধৰণৰ হৈ আছে যি কি নহওক এতিয়া মোৰ ৰেডি হৈ গ'ল ভেন্দি গুটি দিয়া আহি গ'লোঁ পাকঘৰলৈ বুলি এয়া চাওক আলু ওলকবি আৰু এইফালে পিঁয়াজ নহৰু আদা লৈছোঁ গুচাবলৈ আজি মানে ছাগলী মাংস ৰান্ধিম কি কি বস্তু দি ৰান্ধোঁ তাকে অকণমান আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে পিঁয়াজ নহৰু আৰু লং জলকীয়া আদা তেজপাত মাংস বিলাহী এইফালে হৈছে হালধি জলকীয়া গুড়ি আৰু জিৰা ধনিয়া গুড়ি এইফালে আলু আৰু ওলকবি এইফালে কুকাৰ পাতি দিলোঁ আৰু এইটো চাইডে লৈছোঁ এতিয়া মিক্সাৰ মেচিনত সম্পূৰ্ণভাৱে মছলাখিনি মই পিছি ল'ম কিন্তু মেৰিনেট কৰি থ'ব পাৰিলে মাংসখিনি ভাল হয় আৰু কিন্তু মোৰ এতিয়া সময় নাই এনেকৈ কুকাৰতে বনাবলৈ ল'লোঁ আৰু এইফালে চাওক সকলোখিনি মানে যুগুত কৰি ল'লোঁ এনেধৰণে এইফালে আকৌ আমাৰেও চাওক পাপৰ কেনেকৈ পুৰিছে এনেকৈ বোলে পুৰি খাই বহুত বেছি ভাল পায় তেওঁ সেইকাৰণে তেনেকৈ পুৰা হৈছে পাপৰ আৰু এইফালে মই মছলাখিনি এনেধৰণে ভাজি ল'লোঁ যেতিয়া নহয় মছলা ভালকৈ ভাজিব পাৰিলে ভাল আৰু ছাগলী মাংস আৰু এনেকৈ মানে কুকাৰত দিলে বহুত কোমল হয় আৰু সিজে মাংস বনাই থাকোঁতে জানেনে কেনেকুৱা ডাঙৰ এটা অঘটন হ'ল মানে আৰু আপোনালোকে ক'লে হাঁহিব এনেধৰণে সকলোবোৰ বস্তু ইমান আশাৰে দিলেও জানেনে সম্পূৰ্ণৰূপে গেছটো শেষ হৈ থাকিলে নহয় এতিয়া মাংসখিনি আধা সিজা হৈ থাকিলে মানে মোৰ আজি ভাগ্য ভাল বুলিয়ে ক'ব লাগিব নহ'লে আজি হ'ল হ'লে আৰু কি কৰিলোঁ জানে নাই আপোনালোকে ভিডিঅ'টো চাই থাককচোন হাঁহি মৰিব মানে এদিনো মানে এনেকুৱা এটা অভিজ্ঞতা পোৱা নাছিলোঁ আজি প্ৰথম এটা নতুন অভিজ্ঞতা বুলি ক'ব লাগিব এনেধৰণে সকলোবোৰ মানে সিজাই পকাই থাকোঁতেই সম্পূৰ্ণৰূপে গেছটো শেষ হৈ থাকিলে সকলো আধা সিজা হৈ গ'ল ইয়াৰ চাওক মাংস নিসিজিলে কি কৰিলোঁ জানেনে মাংসখিনি ৰাইচ কুকাৰতে বনাবলৈ ল'লোঁ নহয় আমাৰ এওঁ মানে বহুত বেছি ভয় কৰিছে আৰু দুটাকৈ গেছ থাকোঁতেও এটাও গেছ নাইকিয়া হৈ থাকিলে কাৰণ এটা আছে বুলি ভাবিছিলোঁ আধাটো কিন্তু সেইটো গেছো থৈ দিওঁতে শেষ হৈ থাকে থাকিলে গেছবিলাক কিন্তু থৈ দিলে মানে শেষ হৈ থাকে আৰু এনেধৰণে মই ৰাইচ কুকাৰতে সিজালোঁ আপোনালোকে এনেকৈ ৰান্ধি খাইছে নাই বাৰু ৰাইচ কুকাৰত জনাবচোন কিন্তু মই আজি নতুন অভিজ্ঞতা পালোঁ মোৰ লাইফত আৰু এয়া চাওক গেছটো শেষ হোৱাৰ লগে লগে চিন্তাই লাগে জানেনে যিহে দাম গেছৰ আৰু মানে কমা কোনো নামেই লোৱা নাই বস্তু বা যিকোনো সামগ্ৰী ইমানেই দাম হৈছে নহয় বন্ধু বান্ধৱীসকল কিন্তু ৰান্ধনীঘৰত মানে সোমালে চিন্তা কৰিব লগা হয় এহাঁজ যদি মাংস সিজাওঁ দুসাঁজ আমি নিৰামিষকৈ খাবলগীয়া হয় ভাতখিনিও সিজা নাছিলে নহয় এয়া চাওকচোন আধা সিজাই হৈ গৈছিলে সকলোবোৰ এয়া আকৌ মই ৰাইচ কুকাৰত মানে এনেধৰণে পাতি দিলোঁ মানে আৰু আজি অঘটন মানে সাংঘাতিক আৰু খাবলৈ নাপালোৱে হয় যদি কুকাৰটো মোৰ নাথাকিলেহেঁতেন কিন্তু আজি ভাত খোৱা নহ'লেহেঁতেন প্ৰায় নটাত বাজিয়ে গ'ল নিশা জানেনে আৰু এতিয়া মাংস ৰান্ধি বাঢ়ি হৈ গ'ল এয়া চাওকচোন সঁচাকৈ আমাৰ ভাগ্যভোজে এনেকুৱা নহয়নে হাঁহি কান্দোনেৰে ভৰা এই জীৱন কিন্তু বন্ধুসকল আজি বৰ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টি অহা কালিলৈ আকৌ আপোনালোকক লগ পাই আছোঁ এতিয়া মই ভাত পানী বাঢ়ি এনেধৰণে খাই লওঁ বাৰু চাবলৈও বেয়া সময়ো নাটনি গতিকেলৈ আজিলৈ আহোঁ ধন্যবাদ